চলতে চলতে খ্যাত প্রবীণ অভিনেতা বিশাল আনন্দর 4 অক্টোবর দিনা পরলোকপ্রাপ্তি ঘটে। চলতে চলতে মেরে ইয়ে গীত ইয়াদ রাখনা কবি মৃত্যু হওয়ার বয়স আছিল 82 বছর। দীর্ঘদিন ধরে অসুস্থ হয়ে আছিল অভিনেতাগৰাকী। 1976 চনত চলতে চলতে ছবিৰে দেশবাসীৰ মাজত পৰিচিত হৈ পৰা বিশাল আনন্দে 11খন বলিউডৰ ছবিত অভিনয় কৰিছিল। জন্মসূত্ৰে ভীষ্ম কোহলি নামেৰে পৰিচিত আছিল যদিও চলচ্চিত্ৰ জগতত বিশাল আনন্দ হিচাপে প্ৰতিষ্ঠা লাভ কৰিছিল অভিনেতাগৰাকীয়ে। অভিনয়ৰ উপৰিও তেওঁ কেইবাখনো ছবি নিৰ্মাণ কৰাৰ লগতে পৰিচালনাও কৰিছিল। বলিউডৰ সংগীত পৰিচালক বাপ্পী লাহিৰীক প্ৰতিষ্ঠা কৰাত বিশাল আনন্দে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল। ব্যুৰো ৰিপৰ্ট, 7 ডিচেম্বৰ।